দেবী বন্দনাৰে মুখৰিত সমগ্ৰ ৰাজ্য মা দুৰ্গাৰ আশীষ লবলৈ মণ্ডপে মন্দিৰে ভিৰ কৰিছে ৰাইজে। দুৰ্গোৎসৱৰ আনন্দত মতলীয়া হৈ পৰিছে ৰাজ্যবাসী। এফালে যদি চলিছে পূজা অৰ্চনা, আনফালে কাপোৰ জিলাপি নানান ধৰণৰ খেলনাৰ বিপণীত দেখা গৈছে গ্ৰাহকৰ ভিৰ। মুঠতে সকলোৰে গাত ভালকৈ লাগিছে পূজা। ৰাজ্যৰ প্ৰায় সংখ্যক পূজা কমিটিৰ মাজত যেন অনুষ্ঠিত হৈছে অঘোষিত প্ৰতিযোগিতাৰ। বিভিন্ন বিষয়বস্তু তথা আৰ্হিৰে প্ৰস্তুত কৰা হৈছে পূজা মণ্ডপসমূহ। ক'ৰবাত যদি বনোৱা হৈছে পশুপতি মন্দিৰ, আন ক'ৰবাত আকৌ পুথিভঁৰালৰ আৰ্হিৰে প্ৰস্তুত কৰা হৈছে মণ্ডপ। মহিলা সবলীকৰণ, পৰিৱেশ সংৰক্ষণ আদি বিভিন্ন বিষয়ক তুলি ধৰিবলৈ চেষ্টা কৰিছে পূজা সমিতিসমূহে। সমগ্ৰ ৰাজ্যৰ লগতে যোৰহাটতো উলহ মালহেৰে উদযাপন কৰা হৈছে দুৰ্গোৎসৱ। যোৰহাটৰ দুৰ্গা পূজাৰ আছে সুকীয়া মাদকতা, সুকীয়া বৈশিষ্ট্য। যোৰহাটৰ দুৰ্গা পূজাৰ অন্যতম আকৰ্ষণ কাঠনিবাৰীৰ কাগজৰ প্ৰতিমা। শিল্পী অঞ্জন তামুলীয়ে নিজ হাতেৰে সাজি উলিওৱা কাগজৰ দুৰ্গা প্ৰতিমা চাবলৈ বিগত বৰ্ষসমূহৰ দৰে এইবাৰো ভিৰ কৰিছে অগণন ভক্তই। শিল্পী তথা যুৱ অধিবক্তা অঞ্জন তামুলীৰ বাসগৃহত অনুষ্ঠিত হোৱা এই পূজাই এইবাৰ অতিক্ৰম কৰিলে 10টা বছৰ।